সকলোলৈকে আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু আজি আপোনালোকৰ বাবে নাৰিকল আৰু গুড়ৰ লাড়ুৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। পেন এখন গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত 1 কাপ চুজি প্ৰথমতে অলপমান ভাজি ল'ব। একেবাৰে ৰঙচুৱা কৰি পেলাব নালাগে, সামান্য ৰোষ্ট কৰি ল'ব। এতিয়া সেই পেনখনতে 2 কাপ নাৰিকলৰ গুড়ি দি দিব আৰু তাত কাটি লোৱা গুড় 1 কাপ দি দিব লাগিব। তাৰপিছত ভালকৈ লৰাই ভাজিব যেতিয়ালৈকে গুড়খিনি গলি নাযায়। গুড়খিনি গলি যোৱাৰ পিছত তাত আগতে ভাজি ৰখা চুজিখিনি অলপ অলপকৈ দি খুব ভালকৈ মিহলাই ল'ব। আপোনালোকে বাৰু এনেকৈ গুড়, চুজি আৰু নাৰিকলৰ লাড়ু বনাইনে? যদি বনোৱা নাই এবাৰ মোৰ এই পদ্ধতিৰে বনাই চাবচোন। ভালকৈ ভাজি আটাইখিনি মিহলাই ল'ব। যেতিয়া নাৰিকল আৰু চুজিখিনি ভালকৈ মিহলি হৈ যাব তেতিয়া গেছৰ জুই নুমুৱাই থ'ব আৰু পটাপট লাড়ুবোৰ বনাই যাব। অলপমান হাতত পানী লগাই লাড়ুবোৰ বনাই যাব। এয়া চুজি, নাৰিকল আৰু গুড়ৰ লাড়ু ৰেডি হৈ গ'ল। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। আজিলৈ আহিলোঁ, ধন্যবাদ।